এবাৰ বন বিভাগৰ সমালোচনা মুখ্যমন্ত্ৰী কাজিৰঙাৰ বাহিৰে বন বিভাগৰ বাকী ক্ষেত্ৰত গুৰুত্ব নাই মহানগৰীত নিয়ম বহিৰ্ভূতভাৱে গৃহ নিৰ্মাণ কৰা হৈছে ড্ৰোনেৰে তাৰ ওপৰত নজৰ ৰখাৰ দায়িত্ব দিছিল বন বিভাগক কিন্তু 6 মাহ পাৰ হৈ গল আজি পৰ্যন্ত কোনো তথ্য দিব নোৱাৰিলে বন বিভাগে 6টা মাহে ড্ৰোনে বা ড্ৰোনৰ সহায়ত যি পৰ্যবেক্ষণৰ দায়িত্ব দিয়া হৈছিল সেই দায়িত্ব সুচাৰুৰূপে পালন নকৰিলে বিভাগটোৱে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতো কিয় ৰিপৰ্ট দিব নোৱাৰিলে বন বিভাগে তাক লৈ আজি মুখ্যমন্ত্ৰীয়ে ককৰ্থনা কৰিলে বন বিভাগক প্ৰত্যেক বছৰে বনাঞ্চলৰ ক্ষেত্ৰত ড্ৰোন লৈ বন বিভাগে পৰ্যবেক্ষণ কৰিব লাগে নতুন প্ৰজন্মই আজিকালি বুজি পায় বনাঞ্চল কিমান প্ৰয়োজন 6 মাহৰ ভিতৰত বিভাগটোৱে ড্ৰোনেৰে ছাৰ্ভেৰ কাম কৰিব লাগিব পূৰ্বৰ ৰেকৰ্ড আৰু এইবাৰ ৰেকৰ্ডৰ পাৰ্থক্য চাব লাগিব সেই কথা স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰীয়ে Our forest department is too much occupied with Kaziranga. They do not see any other things except Kaziranga. Kaziranga is an important part. Give 20% of energy of entire department to Kaziranga. But they are completely silent when it comes to deforestation of Lamding Reserve Forest, Ajgar Reserve Forest in Gualpara. The entire psyche ata ami create kori pelalu je উইল প্ৰজেক্ট কাজিৰঙা এজ আৱৰ সাকসেস নাথিং এলছ আমি কাজিৰঙা এখন আৰু ইয়াৰ লগে লগে সময় হৈছে